কৃষ্ণ নাৰদৰ উপদেশ দৈৱকী বসুদেৱৰ কাৰাগাৰত আবদ্ধ আৰু তেওঁলোকক পুত্ৰবধ দুলৰী দশম স্কন্ধ কৃষ্ণ অনন্তৰে আহি নাৰদে বুলন্ত শুনৰে অবুধ কংস বসুদেৱ আদি কৰিয়া যতে ক ও দেখ যাদৱ বংশ ও নন্দ আদি কৰি যতে ক গোৱাল আছে মনুষ্যৰ ৰূপে ইটো হবে দেৱ জানিবি নিশ্চয় কহিলো তুত স্বৰূপে ও দৈৱকী যশোদা আদি কৰি যত হবে দেৱতাৰ নাৰী তই কালনেমি আছিলি পূৰ্বত ও মাৰিলা তোক মুৰাৰী ও দৈৱকীৰ গভে উপজি দুনাৰী তোক মাৰিলন্ত হৰি যাক জানি বুলি যাক জ্ঞানী বুলি আপুনি মানস ও হবে ও তোৰ ৰাম তোক মাৰিবা ক হবাৰে যতন হতৰে চিন্ত উপায় এই বুলি উঠি লইলা নাৰদ ও হাতে দিব বিনাবায় ৰাম নাৰদৰ বাণী শুনিয়া কংসৰ মহাকুধ জ্বলি গল বসুদেৱ দৈৱ কি কয়া নিঘৰে লোহা লগাই বান্ধি থল ৰাম তাখম্বাৰ পুত্ৰ উপজয় মাত্ৰকে ধৰি মাতাৰ ক্ষণে পিতৃ মাতৃ ভাতৃ একোৱে নমানে শুনি দাৰুণ ৰাজা মনে ৰাম যাদৱ বংশক হিংসা কৰিবা ক লাগিল কংস নীলাজ উগ্ৰখেন পিতৃ তাহাকো নিগ্ৰহী আপুনি ভুঞ্জয় ৰাজ অৰিষ্ট মুষ্টিক ধেনুক পুতনা পলম্বু বকচানুৰ বানজৰা খণ্ড কথাই হুয়া ইজতে কানু ৰাম যাদৱ গণক মাৰিবে লাগিল কুধ কৰিয়া খৰিখ
যদুগণ পাছে মহাপিয়া পাই পলাই গ'ল দখুনি কংসৰ ভয়ত সৰ্বস্ব ত্যাগিয়া প্ৰাণ ৰাখি গ'ল ভাগি বিদভ নৈষেধ কৈকেয় কুশল কুৰু পাঞ্চালক লাগি পলাইবে নপাৰি কটু জ্ঞাতিগণে কংসতে লল শৰণ যদুভুজ বিষ্ণু বংশক দাৰুণে কৰিলে হবে কৃষ্ণ দৈৱকী গৰ্ভত বিষ্ণু আবিৰ্ভাৱ দেখি কংস চিন্তা আৰু দেৱতাসকলৰ দ্বাৰা বিষ্ণু স্তুতি ছবি পাছে ছয় পুত্ৰ যেবে কুৰ কংসে মাৰিলে দুনাই দৈৱকীৰ গৰ্ভ ভোল পৰম বৈষ্ণৱ তেজ যাহাৰ অনন্ত নাম অংশে উদৰত বাস হেন দেখি নাৰায়ণে আদেশ কৰিলা পাছে মহামায়া বকুলক যাহা দৈৱকীৰ গৰ্ভ হৰি ৰোহিণীত থয়নিয়া যশোদাত তুমি উপজা হে ৰাম আমিও সাক্ষাতে গয়া দৈৱকীত উপজীবু বসুদেৱে আনিব পলাই দুৰ্গা ভদ্ৰা কালী আদি হুবে কতো মাৰ নাম থাকি বালু কৰ পূজা হে ৰাম হেন শুনি মহামায়া দৈৱকীৰ গৰ্ভে নিয়া ৰোহিণীয় গৰ্ভে দিলা ঠাৱ পাছে নগৰী আলোকে অনু অনু কহে কথা দৈৱকীয় গৰ্ভ ভোল চাব হে ৰাম অনন্তৰে দেৱ হৰি ভকতৰ ভয় হাৰি বসুদেৱ মনে ললা বাস পৰম বৈষ্ণৱ তেজ মনে ললা বসুদেৱ সূৰ্যজন কৰন্ত দৈৱকীৰ গৰ্ভে পাছে অৰ্পিলন্ত বসুদেৱে ললা বাস বিষ্ণু উদৰতে যেন মতে পূৰ্ব দিশে আনন্দ চক ধৰৈ দেৱী ধৰিলা হেহি মতে হৰি গৰ্ভত ধৰি
প্ৰকাশন কৰা হতি বন্দী কৰি আছৈ কংস নিপে যেন আনথানে আৰু প্ৰকাশিবে নপাৱয় কুম্ভৰ ভিতৰ হুয়া দীপে এদিনে দেখিলে কংসে দৈৱকীয় দিব্য ৰূপ কৰৈ বন্দী গৃহ কপকাষ মোলৈ মোৰ প্ৰাণ বৈ জানিলো নিশ্চয় কৰি এই উদৰত লৈলা কৃষ্ণ দুলৈ আমাক বধিবে আইলা নাৰায়ণ কৰিব কোন উপায় দৈৱকী কমাৰি যদি ৰক্ষা যাওঁ যিহেতু বৰয় উদৰ ভগিনী আৰু গৰ্ভৱতী কিমতে মাৰিবু প্ৰাণে এহিৰ বিৰুদ্ধে হবে নষ্ট হইবে শ্ৰীজ খোৱায়ু মানে হেন কুৰ কৰ্ম কৰ যিটো পানী জীৱনে মৰাহি জনা যিয়ে মানে তাক লোকে হাপিবে ক ভুঞ্জিবে মৰি যাহাত এই উপযুক্ত হৰি মাৰি বহু ধৰি থাকো অপেক্ষা কৰি হেন মনে গুণী ৰহিলা গৃহত ভয়ে নিদ্ৰা পৰি হৰি ৰাম বৈখন্তে হুৱন্তে ভুঞ্জন্তে ভ্ৰমন্তে হৰিক চিন্তে সদয় সকলে জগত হৰিময় দেখৈ সুখ শান্তি তাৰ পাছে ব্ৰহ্মহৰ ত্ৰিদশে সহিতে নাৰদ প্ৰমুখ্যে ঋষি স্তুতি কৰিবাক লাগিলা বিষ্ণুক হেহি বন্দিহাল ৰাম তুমি সত্যৱত মুখ্যৰ সাধন সৰ্বকালে থকা স্বামী মহাপঞ্চভূত তোমাত উপজ তুমি সৰ্বন্ত ৰাম সৃষ্টিৰ অন্তত তুমি মাত্ৰ থকা তাক প্ৰৱৰ্তাই তোমাৰ চৰণে পখিলো হৰণে তুমি বিন
গতি নাই হে ৰাম প্ৰকৃতি আশ্ৰয় দিবিক্ষ সুখ দুখ দুই ফল তিনি গুণ মূল্য অৰ্থ চাৰি ৰস হিপাই ইন্দ্ৰিয় হে ৰাম স্বয়ৰ মিয়াত্মা হাত ধাতু চাল হাসায়ে অষ্ট প্ৰকৃতি দশ বায়ুপাত ইখ জীৱ দৈ পক্ষী ঠাকৈ আতনি কৃষ্ণ ছবি হে ৰাম হেম সংসাৰ বৃক্ষ তোমাতে উপজয় মহাজ্ঞানী গণে আক জানে মায়াৰে মোহিত মন যিটো আপন্দিত গণ তোমাক বিবিধি কৰাই মানে হে ৰাম সন্তৰ ৰক্ষাৰ হেতু বহুবিধ ধৰা ৰূপ দুৰ্জনক বিনাশিবা বলে তোমাৰ চৰণ পাৱে গোখোজ সমান কৰে এ সংসাৰক ভকত হে ৰাম আপুনি ভকত তৰে ইঠাৱতে গলে এৰি তজুপাদ পদ্ম নৌকা দুই মুক্ত হইলো বুলি যিটো তোমাৰ চৰণ ৰৈ এ দুনাই হিত পৰৈ ভস্ত হৈ হে ৰাম তজু নাম মুখে লৈ হৃদয়ত ৰূপ ধৰে সিজনে নিষ্ঠুৰ সংসাৰ ধৰিবা অৱতাৰ হৰিবা ভূমিৰ ভাৰ কিনো হল আনন্দ হে ৰাম তোমাৰ পাৱৰ খোজে অলংকিত হইব ভূমি ধৈৰ্য বৰ্য দেখিব অংকুশ তোমাৰ চৰণে আমি পৰিয়া প্ৰণাম কৰো ৰক্ষা কৰা পৰম পুৰুষ হে ৰাম হিমত মাধৱক কৰিলো অনেক তুতি ত্ৰিদশে সহিতে সৃষ্টি কৰে শুনিও কহদ মহাভাগৱত পদ কহে কৃষ্ণ কিংকৰ হে ৰাম দেৱৰ দেৱত হৰি জানিয়া যতন কৰি লৈও এক শৰণ কৃষ্ণত গাৱা নাম গুণগীত কৰিয়া একান্ত চিত
তেৱে থানা পাইবা বৈকুণ্ঠ হে ৰাম শুনিয়োক অভিপ্ৰায় অতপৰে পুণ্য নাই হৈ শুদ্ধ মহান্ত জাতি পৰম বান্ধৱ নাম যিটো লয় অবিশ্ৰাম তাৰ হাত কাৰ্য সাধয়াতি পাতক গণ পুণ্য কৰয় উপাৰ্জন বীৰগতি মিলয় বিষয়ত কৃষ্ণৰ চৰণে প্ৰেম ভকতিত উপজাৱে পাৱৈ বিষ্ণু জ্ঞান মহাত হেৰাম মায়া কুদয় তাৰ কৰৈ মহা উপকাৰ দেখা কেন ধৰ্মক একান্ত যিটো পূৰ্ণানন্দ হৰি তেৱে তেন্তে কৰি থৈয়া নাম হৈ উপশান্ত হে ৰাম হেন নাম আছে কাছে গাঁৱে গাঁৱে মুখ আছে তথাপিতো পৰৈ জাত নাট কিনো মহামহমতি তাৰ নাহি গতি কৰিলে আপুনি আত্মঘাত হে ৰাম জানিয়ে ৰানমতি ভকতিক কৰাৰতি নেৰিবা মুখত ৰাম নাম তৰিবা সংসাৰ দুখ লভিবা মুকুতি হুক সঘনে ঘোষিও ৰাম ৰাম হৰি ৰাম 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 পাছে দৈব কি মাতি লন্ত দেৱ গণে থাকিও কমাও ভয় নকৰিবা মনে হে ৰাম বিষ্ণু বাসা লৈলা আশী গৰ্ভত তোমাৰ হেন দেখি ভৈল বৰ আনন্দ আমাৰ ৰাম মাৰি বন্ত কংস কাক নকৰিবা ভয় ৰাখি অন্ত যদু বংশ তোমাৰ তনয় হে ৰাম দৈৱ কি বুলি হেন আশা সবচন আপোন থান কলৰি গৈলা দেৱগণ শুকনি গদতি শুনি পৰীক্ষিত ৰোহিণী নক্ষত যেবে হ'ল উপস্থিত পৰম হোহন কাল ভৈলহি বেলাত সুৰভিহিতলা হোম গলে বহে বাট কৃষ্ণ আইসকলে উৰুলি দিব দেই নাই হোৱা বাৰু কৃষ্ণ দক্ষুদিশ প্ৰসন্ন নিৰ্মল তাৰাগণ মধুকৰে কুঞ্জৰে পুষ্পিত দেখি
জীৱন পৃথিৱীৰ সুমংগল মিলিলয় পাৰ নদ নদী প্ৰসন্ন পংকজে জাতিষ্কাৰ ভৈল মহাস্বয়াতি সজনৰ মন আকাশত স্তুতি কৰৈ সিদ্ধ মুনিগণ অসংখ্যাত দুণ্ড বিসৰ্গ চানি বাৱে অপেশ্বৰা নাচে বিদ্যাধৰে গীতৰাৱে বৰিখন্ত পুষ্পদেৱ শুনি নিৰন্তৰ সাগৰৰ লগত গৰ্জত জলধৰ মধ্যৰাতি আতি অন্ধকাৰ ভৈল চন্ন সেহি সময়ত উপজিলা নাৰায়ণ কৃষ্ণ দৈৱকীৰ গৰ্ভে আখি ভৈলন্ত বেকত চন্দ্ৰ যেন প্ৰকাশন্ত পূৰ্বৰ দিশত কমল লোচন চাৰি ভুজে চাৰি অস্ত্ৰ কণ্ঠত কৌষ্ঠৱ শুভে গাৱে পীত বস্ত্ৰ অমূল্য কীৰ্তি ৰত্ন গলে পাৰে জিকি তাৰে ৰশ্মি কেশছয় দেখি চিকিমিকি মকৰ কুণ্ডলে সুমণ্ডিত দুই কৰ্ণ সুন্দৰ শৰীৰ মেঘ হব শ্যাম বৰ্ণ হিয়াত শ্ৰীবৎস পান্তি গলে বনমালা কতিত প্ৰকাশ কৰোঁ ৰত্নৰ মেখলা কেউৰ কংকনে কৰে কৰত বিপিতি পাদ পদ্ম দুখানিক দেখতে ত্ৰিপিতি ৰত্নময় নুপুৰে কৰতে আছে ঘোষ যাক মনে ধৰি পাৱে ভকতে সন্তোষ শৰীৰৰ জ্যোতি সুতি গৃহ প্ৰকাশন্ত অদ্ভুত বালক বসুদেৱে দেখিলত মুহুৰ বিহত উপজিলা নাৰায়ণ পৰম বিস্ময় ভৈল তব ধনয়ন মিলিল সম্ভ্ৰময়াতি উলাখিল প্ৰাণ আঠে বেঠে শপতে কৰিলা মনে স্নান কৃষ্ণৰ জন্মত পাইলা মহায়ানন্দক অযুতে কধেনু মানে দিলা ব্ৰাহ্মণক কৃষ্ণ বসুদেৱ আৰু দৈৱকী কৃষ্ণ স্তুতি বিষ্ণুৰ প্ৰভাৱ জানি ভয় পৰি হৰি কৰি বেলাগি
লীলা স্তুতি কৃতাঞ্জলি কৰি জানিলো সাক্ষাতে তুমি পুৰুষ পুৰাণ নিৰঞ্জন আনন্দ স্বৰূপ সৰ্বজান তুমি কেৱলে হংসা হবে মায়াময় তোমাতে হতে হবে সৃষ্টি স্থিতি লয় ব্ৰহ্মৰূপে সজা পালা বিষ্ণু ৰূপ ধৰি ৰুদ্ৰৰূপে নিয়া হবে জগত সংহৰি খন্দিবাক লাগি পৃথিৱীৰ মহাভাৰ মুহুৰ গৃহত আখি ভৰাই অৱতাৰ ৰাজা পুলাই পুৰৈ দৈত্য গণ কোটি কোটি সিটো দৈত্য সেনা মাৰি কাটি বানি গুটি দুষ্ট সংহৰি থাপি বাহা পুণ্য পথ পুৰি বাহা প্ৰভু ভকতৰ মনোৰথ তোমাৰে হে ভকতিত ভূকুতি মুকুতি কৰিলন্ত বসুদেৱে আনো নানা স্তুতি কংসৰায়কদৰে টান থিৰ নুহিকায় কৃষ্ণ কবুলন্ত প্ৰভু শুনায় অভিপ্ৰায় তুমি উপজিবা শুনি আকাশী বচন পাপী কংসে মাৰিলা তোমাৰ ভাতৃগণ তোমাৰ কথা কয় তীক্ষ্ণে পাইবা জান খান্দা ধৰি ধাইব কংস অন্তক সমান সাৱধানে থাকা প্ৰভু হুয়া হচকিত পাপিষ্ঠক দৰে মূৰ থিৰ নহিচিত এহি বুলি বসুদেৱ মন হুয়াই আছে দৈৱকীও পুত্ৰ মুখ দেখিল তপাছে মহাপুৰুষৰ চিহ্ন জানি মহাসতী পৰিতুতি কৰন্ত বিস্ময় হুয়ায়াতি যিটো ব্ৰহ্মৰূপ নিৰাকাৰ নিৰঞ্জন তেন্তে তুমি জানিলো সাক্ষাতে নাৰায়ণ একো কালে মনুষ্য মৃত্যুৰ নেৰাই হাত নকৰে ভকতি যাৱে মাধৱ তোমাত তোমাৰ পাৱত যেবে কৰিলে আশ্ৰয় তেবে সুস্থ হৈয়া থাকে পৰম নিৰ্ভয় যেবে নষ্ট ভৈল লোক মহাপ্ৰলয়ত তুমি মাত্ৰ অৱশেষ থাকা অন্তত দুনাই কালৰ ৰূপ হুয়া সজা নাৰায়ণ
তোমাৰ চৰণে আৱে পখিলো হৰণ দুৰ্ঘোৰ কংসক ভয়ে তনু কপমান ভকতৰ ভয় হাৰি কৰা পৰিত্ৰাণ তোমাক জানে জান মতে কংস বাপ ইটো দিব্য ৰূপ সমৰিও বাপ তোমাতে লাগি বেগ কৰে মন শংখ চক্ৰ গদা পদ্ম ঢাকা নাৰায়ণ কংস ভয়ে কাঁপে অজ্ঞানীৰ মূৰ বুকু এতেকে বুলিয়া ভোলা দৈৱ কিনি চুক কৃষ্ণ শ্ৰীকৃষ্ণৰ কথাত বসুদেৱ দৈৱকীৰ সন্দেহ ভঞ্জন